Hello, future officers. Welcome to Career Class Daily Newspaper Editorial Analysis. য'ত আমি ডিসকাস কৰোঁ প্ৰতিদিনে significant editorial সমূহ যিহেতু APSC মেইনছ আহি আছে সেই সন্দৰ্ভত এনেকুৱা ধৰণৰ editorial সমূহে আপোনালোকক যথেষ্টখিনি ইনসাইটস প্ৰভাইড কৰিব। অলৰাইট ওকে আজিৰ কন্টেন্ট সমূহ আমি চাই লওঁ আমি কি টপিক ডিসকাস কৰিম আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা হেয়া হৈছে ইণ্ডিয়াছ $5 ট্ৰিলিয়ন ইকনমি ড্ৰিম খুব এটা গুৰুত্বপূৰ্ণ টপিক হয় কাৰণ আমাৰ ভাৰতৰ এটা ভিজন আছিল যে বাই দ্য ইয়াৰ 2025 আমি $5 ট্ৰিলিয়ন ইকনমি হ'ম ৰাইট আমি সেই $5 ট্ৰিলিয়ন ইকনমি হোৱাৰ চেষ্টা কৰি আছো সো এই এডিটৰিয়েলটোত কৈছে যে গ্ৰাউণ্ড ৰিয়েলিটি কি কোন সমূহ দিশত আমি ফোকাস কৰিব লাগিব টু এচিভ দিস ড্ৰিম আৰু যেহেতু বাজেট আহি আছে ৰাইট মনসুন বাজেট আহিব ফুল ফ্লেজেড বাজেট লোৱা না হ'ব সেই বাজেটখনত কোনখিনি এৰিয়াত আসলতে ফোকাস কৰিব লাগে যাতে আমি 5 ট্ৰিলিয়ন ইকনমি ড্ৰিমটো দিঠকত পৰিণত কৰিব পাৰো এনেকুৱা টপিক বিলাক আমাক জিএস পেপাৰ 2 সুধিব পাৰে বা জিএস পেপাৰ 3 অলৰাইট আমাৰ দ্বিতীয় টপিকটো লোৱা হৈছে দা হিন্দু পৰা হেয়া হৈছে বিমষ্টেক again is a significant topic GS পেপাৰ টো ডাইৰেক্টলি সুধি দিব পাৰে লগতে GS পেপাৰ 3 টো আমি পাসিং ৰেফাৰেন্সত বা যেহেতু ইকনমিৰ লগত ৰিলেটেডো হয় ৰাইট সো এনেকুৱা প্ৰশ্ন হয়তো সুধিব পাৰে Alright, so first topic to le ahisu India's $5 trillion economy dream. Ami jodi current context to sao ba e editorial to mul কথাখিনি কি কৈছে so যেহেতু আমাৰ ফাইনান্স মিনিষ্টাৰ নিৰ্মলা সীতাৰমণ is set to present the full budget for 2024-2025 on July 23rd so তেতিয়ালৈকে আপোনালোকৰ খুব এক্সাম ওচৰে চাপিব মেইনছ জুন সকলে এপিয়াৰ কৰিব so খুব কমই চান্স আছে যে এই বাজেটখনৰ পৰা প্ৰশ্ন সুধিব বাট আপোনালোকে ইন্টাৰিম বাজেটখন কিন্তু ভালকে চাই থব হয়নে তাৰপা হয়তো কিছুমান প্ৰশ্ন সুধিব পাৰে অলৰাইট so এই বাজেটখনলৈ বহুত আসলতে বহুতখিনি এসপিৰেশনস আছে কাৰণ তাৰ পৰাই আসলে নিৰ্ধাৰণ কৰিব যে আমাৰ ভাৰতখন কোন দিশত আগবাঢ়িব so the first budget of the Narendra Modi 3.0 government is expected to unveil far reaching economic and social reforms aimed at the rapid development of our country right very important এটা আমি যেহেতু গম পাইছো আমাৰ এসপিৰেশনস কি হয় আমাৰ এসপিৰেশন হৈছে যে আমি $5 ট্ৰিলিয়ন ইকনমি হ'ব বিচাৰিছো আজিৰ দিনত যদি আমি চাও আমাৰ কারেন্ট জিডিপি কোড ষ্টেণ্ড কৰে so the India's gross domestic product stands at approximately 3.5 trillion right so আজিৰ দিনত আমাৰ ভাৰতৰ ইকনমি খন 3.5 trillion he gross domestic product আছে right so this is the GDP of today's India's economy so এইবিলাক আপোনালোকে হেন্ডি কৰি ৰাখিব পাৰে এনসাৰস বিলাকত ভৰাব পাৰিব আৰু আমাৰ টাৰ্গেট কি হয় the goal is to elevate India's economy to 5 trillion GDP by the next year that means 2025 কিন্তু কিছুমান গুৰুত্বপূৰ্ণ যিসকল অৰ্গানাইজেশনস আছে যেনে ধৰক IMF এ হওক বা ওয়াৰ্ল্ড ব্যাংকে হওক তেওঁলোকে কি কৈছে India needs to sustain an annual GDP growth rate of at least 8% to reach the 5 trillion mark by the year 2025-2027 right so আমি যদি এটা 8% ৰেটত প্ৰত্যেক বছৰে যদি এটা গৈ থাকো তেতিয়াহে আমি 2026 বা 2027 ত হে ড্ৰিমটো এচিভ কৰিব পাৰিম সো ইয়াৰ পৰা আমি এখিনি ক'ব পাৰো যে 2025 ত গুটে এটা 5 ট্ৰিলিয়ন ইকনমি কৰাটো ইমান বেছি পসিবল নহয় as far as our economics dynamics is concerned বা যিমান কি প্ৰিন্সিপলস থাকে ৰাইট সো হেখিনি হতে ইমান পসিবল নহয় 2025 ত এচিভ কৰাটো বাট যি কি নহওক এনেকে যদি 8% লৈকে গ্ৰোথ আমি যদি প্ৰত্যেক বছৰে দেখি থাকো বা তাতকৈ যদি অধিক হয় সো very soon by the year 2026 or 2027 we will achieve this goal right এটা যে আমি কৈছো আমি এখিনি achieve কৰিম কেনেকেনো achieve কৰিম সো তাৰ ক্যালকুলেশন আছে So, আজি যিটো বেস আমি দেখিছো we have 3.5 trillion in the year 2023 so 8% annual growth rate যদি আমি আগবাহো তেতিয়া এই বছৰ 2024 আমি প্ৰায় 3.78 trillion ইকনমি হৈ যাম ৰাইট ঠিক তেনেকে আকো 8% ইনক্ৰিজ কৰোতে কি হ'ব 4.8 trillion হ'ব by the year 2025 আৰু ঠিক তেনেকে by the year 2027 দেখিছেনে 4.76 trillion হ'ব so আমি যদি 8 to 9% এনেকুৱা গ্ৰোথ কৰো হয়তো 2027 লৈকে
আমি সম্পূৰ্ণৰূপে 5 ট্ৰিলিয়ন ইকনমি হ'ব পাৰিম দেখিছে সো এইখিনি ইকনমিক ডাইনামিক্স সমূহ আমি চাব লাগিব সেই প্ৰিন্সিপলছ সমূহ আমি সন্মান কৰিব লাগিব সো সেই হুতেহে আমি আসলতে আগবাঢ়িম সো ঘপককে অল অফ এ সাডেন আমি 5 ট্ৰিলিয়ন হ'ব নোৱাৰিম কিছুমান দিশ আছে সেইখিনি আমি ফোকাস কৰিব লাগিব সো আজি যদি আমি গ্ৰাউণ্ড ৰিয়েলিটি চাওঁ কিছুমান চ্যালেঞ্জেছ ৰৈ আছে যেনে ধৰক পভাৰ্টি এণ্ড ইনইকুৱালিটি সো around 10% of India's population live below the international poverty line of $1.90 per day as of 2021 right so এইখিনিতে আপোনালোক জনাই থওঁ এই এডিটৰিয়েলটোত যিমানখিনি ডাটা দিছে কিছুমান ডাটা অকমান পুৰণা হৈ গৈছে পুৰণা এজ ইন ধৰক 2-3 বছৰ আগৰ ডাটা কিছুমান দিছে আৰু দ্যাটস দ্য সিগনিফিকেন্স অফ কাৰেন্ট এফেয়াৰ্স আমি আসলে আপডেট কৰি থাকিব লাগে তেতিয়া এনসাৰটো আৰু বেছি এনহেন্স হয় বা এডভান্স হয় সো সেইখিনিও মই জনাম বাট এতিয়া যিহেতু এডিটৰিয়েলটো যিমানখিনি ডাটা সাবস্টেনশিয়েট কৰিছে সেইখিনি ইয়াত দাঙি ধৰিছো সো ইয়াত কি ক'লে যে আমাৰ ভাৰতৰ প্ৰায় 10% পপুলেশ্যন লিভ বিলো দ্য ইণ্টাৰনেশ্যনেল পভাৰ্টি লাইন অফ 1.90 per day ৰাইট ইমান কম আসলতে পইচাত বহুতখিনি আমাৰ জনসংখ্যা তেওঁলোকে অতিবাহিত কৰি আছে সো এই ক্ষেত্ৰত আমাৰ অকমান যেটো পভাৰ্টি লাইনৰ ডাইমেনশনটো আসলে বা ডেফিনিশনটো হল আজি দিনৰ অকমান চেঞ্জ হৈছে আমি মাল্টি ডাইমেনশনাল পভাৰ্টি ফালেও ঢাল খাইছো সেইখিনি পাহে আসল পভাৰ্টি আমি গিনিব পাৰো But you know, yet because the Gini coefficient measuring income inequality was 35.7% in 2009, indicating significant disparity. A ক্ষেত্ৰটো মই কওঁ যে Gini coefficient নতুনকেও আকৌ আপডেট কৰা হৈছে সেইখিনি মই নেক্সট স্লাইডত দি দিছো লগতে আনএমপ্লয়মেন্টৰ ক্ষেত্ৰত and gender equality the unemployment rate stands at 9.2%. এই এনেকুৱা ধৰণৰ ডাটাবিলাক কিন্তু আপোনালোকে গোটেই ধুনীয়াকে হ্যান্ডি কৰি ৰাখিব পাৰে কাৰণ বহুতখিনি কামত আহিব with the female labor force participation rate at below 20.3%. এইখিনিও এতিয়া অকমান আপডেট হ'ল সো সেইখিনিও মই নেক্সট স্লাইডত দিম লগতে হাউচিং ডেফিচিয়েন্সিছ কথা কৈছে সো according to 2011 সেন্সাস তো আমি এতিয়া সেন্সাস 2011 তে মানি চলিব লাগিব যেহেতু নতুন সেন্সাস আহা নাই সো 2011 চনৰ যেটো সেন্সাস আছিল তাৰ মতে around 17.4% of urban household live in slums according to census 2011 দেখিছে সো এই ক্ষেত্ৰত আমাৰ ভাৰত চৰকাৰে প্ৰধানমন্ত্ৰী আৱাস যোজনা আনাৰ কথা কৈ আছে হয়নে সো আপোনালোকে লিংক কৰিব পাৰিছেনে আমি এনেকৈ আসলে এনসাৰবিলাক ফৰ্ম কৰিব পাৰো এটা যদি হিউম্যান ডেভেলপমেন্টৰ কথা হদু আৰু ইয়াত আমি গম পাম যে ইন্ডিয়া ৰ্যাঙ্ক 131 among 189 countries in the human development index in 2020 so more recent to reading next slide আছে যেহেতু এইবিলাক অকমান পুৰণা হৈছে with 27.9% of population being multidimensionally poor right লগতে এডুকেশন এণ্ড হেলথৰ যদি চাও লিটাৰেসি ৰেট ইজ জাস্ট 77.7% আৰু ইয়াতো যদি আমি ভাগ কৰি চাও এফালে মেল হদে ফিমেলতকে অকমান বেছি আছে ৰাইট সো তাতো আমি দেখিছো ইনইকুৱালিটি সমূহ আছে এণ্ড ইনফেন্ট মৰ্টেলিটি ৰেট যদি আমি চাও 28 per 1000 live births and 35.5% of the children are stunted right so এইখিনি হৈ পৰিছে challenges এটা যেহেতু মই কৈছো নতুনকে গিনি কোএফিশিয়েন্ট আনা হৈছে চাওক এই যেতিয়া লাইনডাল দেখিছেনে ডট সো ইয়াত যদি হে গিনি কোএফিশিয়েন্টটো থাকে দ্যাট মিন্স হে দেখখনত খুব বেছি ইকুৱালিটি আছে ৰাইট সো সমান গোটেই পপুলেশনৰ ওচৰ সমানে যিমানখিনি ওয়েলথ থাকে গোটেইখিনি বিয়পি আছে ধুনীয়াকে ডিস্ট্ৰিবিউট হৈ থাকে যিমানে ইফালে আহিব হিমানে এটো দেখাব যে এই ইনইকুৱালিটিটো খুব বেছি বাহি গৈ আছে সো পারফেক্ট ইকুয়ালিটি কিটা হয় if the Gini coefficient is 0 এই 0 দিছেনে যেটা 0 হয় it means there is a perfect equality in income distribution everyone has exact the same income so ইয়াত আমাক কি দেখালে যে 2019 চনত 35.7% আছে right so আজি দিনত আমি যদি চাও it is 0.48% দেখিছে so এনেকে হলে কি হবো যে if the Gini coefficient is 1 it indicates a perfect inequality where 1% has all income and everyone else has none হয়নে so এইবিলাক যেহেতু 0.48% আছে that means এটো ৰখা হৈছে যে আমাৰ ইনইকুৱালিটি তো এতিয়াও বহুত বেছি গ্যাপত আছে হয়নে সো এইখিনি আপোনালোকে ক'ব পাৰে ধুনীয়াকে ডায়াগ্ৰামো আকি দেখাব পাৰে এনসাৰটো আৰু বেছি এনহেন্স হৈ পৰিব লগতে ফিমেল ৰেট পাৰ্টিসিপেশনৰ কথা ক'লে সো 2017-18 ত 23% আছিল আজিৰ দিনত আমি যদি চাও বা 23 37% পৰ্যন্ত ফিমেলৰ লেবাৰ ফোৰ্স পাৰ্টিসিপেশন ৰেট গৈছে ৰাইট
সো এইবিলাক লেটেষ্ট যিখিনি তথ্য হয় লেটেষ্ট ডাটাখিনি লৈ থ'ব আৰু HDI কথা কৈছিলে হিউমেন ডেভেলপমেণ্ট ইনডেক্স সেই ক্ষেত্ৰত আজিৰ দিনত আউট অফ 193 নেশ্যনছ ইণ্ডিয়াৰ ৰেংকটো হৈছে 134 অলৰাইট সো এই লেটেষ্ট ডাটাবিলাক দিলে সাধাৰণতে ভাল হয় অলৰাইট সো এতিয়া এই বাজেট যিখন আহিব সেইখিনি কোনখিনি এৰিয়াজত চাব লাগে যাতে আমি আমাৰ যিটো ভিজন হয় সেইখিনি এচিভ কৰিব পাৰোঁ প্ৰথমতে ইয়াত কৈছে যে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টত আমি ফ'কাছ কৰিব লাগিব সো এই ক্ষেত্ৰত প্ৰায় $1.4 ট্ৰিলিয়ন ইনভেষ্টমেণ্ট লাগিব বাই 2025 দেখিছে সো কি ইনিচিয়েটিভ এই ক্ষেত্ৰত নেশ্যনেল ইনফ্ৰাষ্ট্ৰাকচাৰ পাইপলাইন আছে ফৰ গ্ৰীণফিল্ড এণ্ড ব্ৰাউনফিল্ড প্ৰজেক্ট সো যিমান বেছি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট এক্সপাণ্ড হ'ব সো তাৰ যিহেতু খুব ৰিচোৰ্চেছসমূহ লাগিব ৰাইট আমাক ৰিচোৰ্চেছ লাগিব লগতে এমপ্লয়মেণ্ট জেনেৰেশ্যন হয় তেনেকৈ আচলতে এখন কাণ্ট্ৰি আৰু বেছি এক্সপাণ্ড হয় অলৰাইট তাৰপিছত মেনুফেকচাৰিং ছেক্টৰৰ কথা কৈছে লজিষ্টিক কষ্ট যদি আমি চাওঁ 14% অফ GDP হায়াৰ দেন দ্য গ্ল'বেল এভাৰেজ of 8 to 10%. So, আজিৰ দিনত যিমানখিনি লজিষ্টিক কষ্ট হয় ফৰ এক্সাম্পল আজি মই ইয়াত মোৰ এটা ইণ্ডাষ্ট্ৰি আছে ঠিক আছে মোৰ ইণ্ডাষ্ট্ৰিত হয়তো মই পটছ ইত্যাদি বনাওঁ সো সেইখিনি যে শ্বিপিং কৰি মই বেলেগত নিওঁ যিমানখিনি কষ্ট ইনকাৰ হয় লজিষ্টিক কষ্ট ইনকাৰ হয় দ্যাট ইজ 14% দেখিছে সো কিমান বেছি হাই হয় য'ত আমি গ্ল'বেল এভাৰেজ চাওঁ অনলি 8 to 10%তে হৈ যায় সো ইয়াত আমাৰ যথেষ্টখিনি পইচা ইয়াত এক্সপেন্স হৈ আছে লগতে পাৱাৰ ছাপ্লাই ইছ্যু এফেক্ট প্ৰডাক্টিভিটি এণ্ড কম্পিটিটিভনেছ কষ্টিং মেনুফেকচাৰ্ছ এণ্ড এষ্টিমেটেড 5% অফ দেয়াৰ আউটপুট এনুৱেলি দেখিছে আৰু এক্সট্ৰা 5% গুচি যায় লগতে SME ক্ৰেডিট এক্সেছৰ কথা কৈছে কালি আমি জাষ্ট MSME কথা কৈছিলোঁ এইটো হৈছে স্মল মিডিয়াম এণ্টাৰপ্ৰাইজেছ চ' সেই ক্ষেত্ৰত আমি দেখিছোঁ যে বহুতখিনি ক্ৰেডিটৰ এক্সেছত ক্ষেত্ৰত বহুতখিনি অসুবিধা তেওঁলোকে ফেচ কৰে চ' সেই ক্ষেত্ৰত আমি ক্ৰেডিট এক্সেছটো তেওঁলোকক দিব লাগিব ৰাইট যিহেতু SME সকলে GDP প্ৰায় 17% আচলতে তেওঁলোকে কণ্ট্ৰিবিউট কৰে আৰু গভৰ্ণমেণ্ট টাৰ্গেট টু ৰেইজ ইট টু 25% সেই ক্ষেত্ৰত বহুতখিনি ইনিচিয়েটিভ অনা হৈছে যেনে ধৰক নেশ্যনেল মেনুফেকচাৰিং পলিচি মেক ইন ইণ্ডিয়া প্ৰডাকশ্যন লিংক ইনিচিয়েটিভ ইনচেণ্টিভছ ৰাইট চ' এইখিনি PLI কথা আমি ক'ব পাৰোঁ এই ক্ষেত্ৰত অকণমান যদি ফাণ্ড এলট কৰে তেতিয়া এই দিশত মেনুফেকচাৰিং ছেক্টৰটো আমি আৰু বেছি ৰবষ্ট বনাব পাৰিম তাৰপিছত এগ্ৰিকালচাৰ ৰুৰেল ডেভেলপমেণ্টৰ ক্ষেত্ৰত যদি চাওঁ চ' এগ্ৰিকালচাৰ আজিৰ দিনত আমি যদি চাওঁ ইট ইজ কণ্ট্ৰিবিউটিং এৰাউণ্ড 17.5% য'ত ৱৰ্কফ'ৰ্চ তেওঁলোকে ভাৰতৰ প্ৰায় 41% অফ দ্য পপুলেশ্যনক তাত তেওঁলোকে কণ্ট্ৰিবিউট কৰি আছে দেখিছে চ' এগ্ৰিকালচাৰ ইজ এগেইন এ ভেৰি ছিগনিফিকেণ্ট পিলাৰ চ' ইয়াত কিন্তু আমি দেখিছোঁ বহুতখিনি চেলেঞ্জেছ ফেচ কৰিছে যেনে ধৰক আউটডেটেড প্ৰেক্টিচেছ ৰাইট চাইনাত যদি আমি চাওঁ খুব বেছি মডাৰ্ণ টেকনলজি তেওঁলোকে ইউজ কৰে ফৰ ডেট ৰিজন তেওঁলোকৰ প্ৰডাকশ্যনো বহুত হয় বাট তাৰ তুলনাত আমি যদি ভাৰতত চাওঁ আমাৰ আউটডেটেড প্ৰেক্টিচেছ এতিয়াও হৈ আছে ৰাইট বহুতখিনি ট্ৰাইবেল এৰিয়াজত তেওঁলোকে জুম কাল্টিভেশ্যন কৰি আছে তাৰ ফলত যিমানখিনি প্ৰডাক্টিভিটি হ'ব লাগে সিমানখিনি পোৱা নাই ৰাইট লগতে মনচুন ডিপেণ্ডেঞ্চ আছে বিশেষকৈ আমাৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনত আমি খুব বেছি মনচুন ডিপেণ্ডেণ্ট হওঁ এজ কম্পেয়াৰ্ড টু পঞ্জাৱ হাৰিয়ানা তেওঁলোকে খুব গ্ৰাউণ্ড ৱাটাৰ ইৰিগেশ্যন টেকনিক লয় তাৰ কাৰণেও আমি দেখিছোঁ গ্ৰাউণ্ড ৱাটাৰ বহুত ডেপ্লিট হৈ গৈছে হয়নে লগতে ইনএডিকুৱেট মাৰ্কেট লিংকেজ চ' ঠিক আছে কোনোবা এখন জেগাত হয়তো খুব বেছি পাইনএপল বিচাৰি আছে ৰাইট পাইনএপল লাগে তেওঁলোকৰ খুব বেছি ডিমাণ্ড হয় আৰু এটা জেগাত খুব বেছি পাইনএপলো তাত প্ৰডাকশ্যন হয় বাট যিহেতু সেই মাৰ্কেট লিংকেজটো নাই এইফালে এনেই ডিষ্ট্ৰেছ চেলিং কৰি দিব লাগে আৰু আনফালে তেওঁলোকে খুব বেছি দামতো বিক্ৰী কৰিব লাগে চ' যেতিয়া এটা ভাল মাৰ্কেট লিংকেজ গম পোৱা যায় যে এই এৰিয়াটোত কিন্তু পাইনএপল লাগে চ' তেতিয়া আমাৰ নৰ্থ ইষ্টৰ ফালৰ পৰা সেই পাইনএপলখিনি আমি যোগান ধৰিব পাৰিম হয়নে ভাল এটা মাৰ্কেট লিংকেজ যেতিয়া এষ্টাব্লিছ হয় চ' ইট ইজ ভেৰি এছেঞ্চিয়েল লগতে পুৱাৰ এক্সেছ টু ক্ৰেডিট ফাৰ্মাৰ ডিষ্ট্ৰেছ হয় চ' দিজ আৰ চাম অফ দ্য কনচাৰ্ণ আৰু যিহেতু ক্লাইমেট চেঞ্জ এটাটো আছেই চ' যিহেতু আমাৰ গভৰ্ণমেণ্টৰ এটা গ'ল হয় যে ডাবলিং ফাৰ্মাৰ্ছ ইনকাম বাই 2025 চ' এই সূত্ৰে বহুতখিনি আমি আচলতে প্ৰচেষ্টা আগবঢ়াব লাগিব তেওঁলোকৰ অন্নদাতাসকলৰ কাৰণে ৰাইট চ' এইফালে চাব লাগিব তাৰপিছত কৈছে হিউমেন কেপিটেল ডেভেলপমেণ্ট ভেৰি ইম্পৰ্টেণ্ট আমি যেতিয়ালৈকে আমাৰ হিউমেন কেপিটেল ডেভেলপমেণ্ট নকৰোঁ তেতিয়ালৈকে আমি বহুতখিনি বস্তু আচলতে এচিভে কৰিব নোৱাৰিম সেই সূত্ৰে আমি আমাৰ যিমানখিনি কেপিটেল আছে হিউমেন কেপিটেল আছে তেওঁলোকক এডুকেশ্যন প্ৰভাইড কৰিব লাগিব ট্ৰেইনিং প্ৰভাইড কৰিব লাগিব ৰাইট যেতিয়া স্কিল এডুকেশ্যন হেল্থ কেয়াৰ ৰাইট এটা প্ৰপাৰ ৰবষ্ট ছিষ্টেম এটা আমি আগবঢ়াম তেতিয়াহে এটা হেল্ডি ইকনমি থ্ৰাইভ হ'ব এতিয়া আমি হিউমেন ডেভেলপমেণ্ট কেনেকৈ ক'ব পাৰোঁ য'ত এডুকেশ্যন এণ্ড স্কিল বেছড
ট্ৰেইনিং থাকে হেল্থ এণ্ড ৱেলনেছৰ ফালে থাকে ট্ৰান্সপৰ্টেশ্যনৰ ক্ষেত্ৰত হাউজিং ছাষ্টেইনেবল ইউটিলিটিজ এণ্ড ফাইনেন্সিয়েল ছিকিউৰিটিজ অলৰাইট চ' যিহেতু এডুকেশ্যনৰ ক্ষেত্ৰত আমি দেখিছোঁ স্কিল ইণ্ডিয়া আছে ট্ৰেইনিং স্কিলৰ কাৰণে লগতে নেশ্যনেল এডুকেশ্যন পলিচি আনিছে হেল্থ ইনিচিয়েটিভৰ কাৰণে নেশ্যনেল হেল্থ মিছন আছে আয়ুষ্মান ভাৰত আছে চ' ইয়াতো ফাণ্ড কিছুমান এল'কেট কৰিব পৰা যায় চ' ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টৰ ক্ষেত্ৰতো বহুত বেছি ইম্পৰ্টেঞ্চ আছে কাৰণ কাৰেণ্টলি আমাৰ ভাৰতে জাষ্ট 0.7% অফ আৱাৰ GDPহে ইনভেষ্ট কৰি আছে ইন ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট ৰাইট আনলেছ এণ্ড আনটিল আমি নিজৰ ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট বুষ্ট আপ নকৰোঁ তেতিয়ালৈকে আমি বহুত বেছি পিছ পৰি থাকিম আমি বেলেগ কাণ্ট্ৰিজৰ ওপৰত নিৰ্ভৰশীল হৈ থাকিম যে তেওঁলোকে এই ডাটা বা এই টেকনলজি ট্ৰান্সফাৰ কৰিব নেকি এইটো কৰিব নেকি ৰাইট চ' আমি যদি চাওঁ 0.68% টু বি প্ৰিচাইজ ৰাইট GDPত তেওঁলোকে R&Dৰ কাৰণে ইনভেষ্ট কৰা হৈছে বাট আমি বেলেগ কাণ্ট্ৰিজ যদি আমি চাওঁ চাইনা বা US হওক প্ৰায় 2% পৰ্যন্ত তেওঁলোকে ইনভেষ্ট কৰে আৰু জাৰ্মানীৰ নিচিনা কাণ্ট্ৰিজবিলাকতো ক'বই নালাগে চ' চাবচোন মেক ইন জাৰ্মানী যদি এনেকুৱা ধৰণৰ কিছুমান আইটেমছ থাকে প্ৰডাক্টছ থাকে এটা গুড জেষ্টাৰ থাকে এটা গুডউইল এটা তেওঁলোকে ব্ৰেণ্ডিং কৰাত সক্ষম হৈছে কিয় বিকজ তেওঁলোকে বহুত বেছি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰে তেওঁলোকে জানে যে কোনখিনি আচলতে বহুত বেছি লঞ্জিভিটি হ'ব ৰাইট ডিউৰেবিলিটি কিমান আছে মানুহক সেইখিনি হেল্প কৰিব নে নাই সেইখিনি খুব চায় আমাৰ এতিয়া যিখিনি দেখিছোঁ চাইনা তেওঁলোকে খুব বেছি চিপ প্ৰডাক্টছ বনায় যে ইমানে চিপ যে ঠিক আছে যদি আমাৰ ইউজ এণ্ড থ্ৰ' নিচিনা হৈ পৰে তাৰ ফলত কি হ'ব বহুতখিনি আমাৰ প্লাষ্টিক পলিউশ্যন ইত্যাদি হৈ পৰে এতিয়া আমাৰ ভাৰততো যিহেতু ইমান ডাঙৰ এটা পপুলেশ্যন আছে বেছি ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট নকৰে হয়নে চ' আমি সেই এটা গুডউইল এটা আনিব লাগিব এটা যিটো ব্ৰেণ্ড ভেলিউ এটা আমি গঠন কৰিব লাগিব ফৰ ডেট উই নিড ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট চব দিশতে বি ইট হেল্থ হওক বি ইট টেকনলজিৰ ক্ষেত্ৰতে হওক বা এডুকেশ্যনৰ ক্ষেত্ৰতে হওক তাতো ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিব লাগিব যে ল'ৰা ছোৱালীসকলে কেনেকুৱা ধৰণৰ পাঠ্যক্ৰম পঢ়িলে তেওঁলোকৰ কাৰণে আৰু বেছি বুষ্ট আপ হয় আৰু বেছি কেনেকৈ তেওঁলোকক কণ্ট্ৰিবিউট কৰিব পৰা যায় ৰাইট চ' সেই সকলো দিশতে আচলতে আমাক ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট লাগে ৰাইট তাৰপিছত কিছুমান পলিচি ৰিফৰ্ম কৰাৰ কথা কৈছে সেই দিশত যদি আমি চাওঁ ইজ অফ ডুইং বিজনেছ চ' আজিৰ দিনত আমাৰ খুব বেছি ইজ অফ ডুইং বিজনেছৰ ক্ষেত্ৰত অলপ অসুবিধা আছে যেনে ধৰক ইণ্ডিয়া ৰেংক 63rd আউট অফ 190 countries in the World Bank Ease of Doing Business Index. This index measures the regularity environment conduciveness of starting or operating in business. So এখন বিজনেছ এষ্টাব্লিছ কৰাত ধৰক ইমান বেছি আমাক কি লাগে লাইচেঞ্চ লাগে এইফালৰ পৰা ট্ৰেড লাইচেঞ্চ লাগিব এইফালৰ পৰা এনভাইৰমেণ্টেল লাইচেঞ্চ লাগিব এইফালে টেক্স সেইফালে টেক্স তাৰ ফলত কি হৈ যায় ইনভেষ্টাৰ বা নতুন বিজনেছ যোনে বা ষ্টাৰ্টআপসকলে হওক তেওঁলোক অকণমান ৰিলাক্টেণ্ট হৈ যায় হয়নে চ' সেই ক্ষেত্ৰত যদি আমি ছিংগল উইণ্ড' প্লেটফৰ্ম আনিব পাৰোঁ তেওঁলোকৰ সুবিধাৰ কাৰণে যদি কাম কৰিব পাৰোঁ চ' ইয়াৰ ছিগনিফিকেঞ্চ কি হ'ব এই বেটাৰ ৰেংকিং ইণ্ডিকেটছ আ মোৰ বিজনেছ ফ্ৰেণ্ডলি এনভাইৰনমেণ্ট হুইচ কেন এট্ৰেক্ট both domestic and foreign investment, stimulate economic growth and create jobs, right? So যিমানেই এখন দেশৰ ইজ অফ ডুইং বিজনেছ ভাল হ'ব এটা ভাল ৰেংকত থাকিব তেতিয়াই আৰু বেছি আচলতে বিজনেছ এট্ৰেক্ট কৰিবলৈ সক্ষম হয় ৰাইট চ' ইজ অফ ডুইং বিজনেছ ক্ষেত্ৰতো কিছুমান পলিচি ৰিফৰ্মছৰ দৰকাৰ প্লাছ GST ৰিজিমৰ ক্ষেত্ৰতো কিছুমান সলনি আনিব লাগে বুলি কৈছে দ্য গুডছ এণ্ড ছাৰ্ভিচ টেক্স was implemented to unify complex system of indirect taxes into a single tax regime যিটো one nation one tax reforms আনা হৈছিলে হয়নে চ' আমাৰ বহুত বেছি কমপ্লেক্স আছিলে আমুক টেক্স চ' গোটেইখিনি ইণ্টিগ্ৰেট কৰি one single tax আনিলে that is GST হয়নে চ' ঠিক আছে it has simplified tax collection and increased transparency there has still issues that needs to be addressed GST আনিলে হয় যিমানখিনি আচলতে বেছ এটা আৰু বেছি এক্সপাণ্ড কৰিলে ভালকৈ ইনকামো কৰি আছে বাট তাত কিছুমান খুটি নাটিত থাকি গৈছে যেনে ধৰক নিড ফৰ চিম্প্লিফিকেশ্যন মাল্টিপল টেক্স স্লেবছ আছে কিছুমান পইণ্ট কিছুমান 0% 5% 12% 18% 28% চ' এই ক্ষেত্ৰত আমাৰ যদি ভাল আইডিয়া নাই হয়নে হোটেল এখনত লগাই থৈছে 28% আমি নাজানো যে দিব লাগে নে নালাগে মানে এইবিলাক বহুতখিনি কমপ্লেক্স কৰি তোলা হয় চ' সেইখিনি অকণমান মানুহক সজাগ হ'ব লাগে এৱেৰনেছ কিছুমান আনিব লাগে অকণমান চিম্প্লিফাই কৰিব লাগিব লগতে কমপ্লায়েন্স বাৰ্ডেন আহি পৰিছে বিজনেছেছ অফেন ফেচ হাই কমপ্লায়েন্স বাৰ্ডেন ডিউ টু ফ্ৰিকুৱেণ্ট চেঞ্জেছ ইন ৰুলছ এণ্ড কমপ্লেক্স ফাইলিং ৰিকুৱাৰমেণ্টছ মানে খুব বেছি জলদি চেঞ্জেছ কৰি থকাৰ কাৰণে খুব অসুবিধা হৈ পৰিছে হঠাৎ দি দিব যে ইমানখিনি দিব লাগিব নহ'লে পেনাল্টি লাগিব সেইটো লাগিব চ' তাৰ ফলতো বিজনেছ
কৰা সকলে বহুত বেছি ডিসকারেজ হৈ যায় right আৰু ইনপুট ট্যাক্স ক্ৰেডিটৰ ক্ষেত্ৰত the process of claiming ITC can be complex and delays in refund can affect business liquidity right আৰু খুব বেছি rigid হয় you have to pay that certain amount of your penalty বা যিমানখিনি দিব লগা থাকে within that specific time কাৰণ সকলোৱে কিছুমান হয়তো অসুবিধা আহি যাব পাৰে right so সেই ক্ষেত্ৰত অকনো ফ্লেক্সিবল নহয় so তাৰ ফলতো আমি দেখিছো বহুতখিনি বাৰ্ডেন ইত্যাদি হৈ পৰিছে হয়নে সো এটা নতুনকে হয়তো জিএসটি ট্ৰিবিউনালো আনিব অলৰাইট সো ইয়াতে এটা খুব ধুনিয়া এটা কোট পালো যে চাণক্যে কৈছে just as bee collects nectar from flower without harming them and even aids in their pollination so too should the government collect taxes in a manner that does not burden the people while also contributing to their well-being right so ঠিক আছে ট্যাক্স লব লাগে ট্যাক্স ললেহে এখন সৰকাৰ ভালকে চলিব এখন কান্ট্ৰি ভালকে চলিব right যিমানখিনি তাৰ জনসংখ্যা আছে তেওঁলোকক সেই বেনিফিটস সকল পোৱা যাব বাট এনেকুৱাকেও ট্যাক্স লব নালাগে যাতে গোটেই লোকসকলক বাৰ্ডেন কৰি দিয়া হয় right খুব ধুনিয়া এটা কোড হয় আপোনালোকে মনত থব পাৰে কিবা এসেটো দিব পাৰে right okay লগতে গভৰ্নমেন্ট পলিসি ক্ষেত্ৰত মিনিমাম গভৰ্নমেন্ট ম্যাক্সিমাম গভৰ্নেন্সৰ কথা কৈছে এইটো আমাৰ আসলে মোদী সৰকাৰৰ এটা এসেন্সও হয় যে মোটো হয় যে মিনিমাম গভৰ্নমেন্ট ম্যাক্সিমাম গভৰ্নেন্স সো এই ক্ষেত্ৰত দিস পলিসি aim to reduce government direct intervention in economic activities while ensuring that governance is efficient transparent and accountable yet key element যদি আমি চাও ডিসেন্ট্ৰেলাইজেশনৰ ক্ষেত্ৰত কৈ আছে কালিও আমি ডিসকাস কৰিছো যে যিমানে বেছি ডিসেন্ট্ৰেলাইজেশন হ'ব হিমানে বেছি এখন কান্ট্ৰি আগবাঢ়িব পাৰিব লগতে যেহেতু এটা টেকনলজি আহিছে আমি টেকনলজি ইউজ কৰিব লাগে we need to harness technology আৰু public private partnershipক আৰু বেছি আমি এনকাৰেজ কৰিব লাগে right we should embrace public private partnership তাৰ কাৰণে যিমানখিনি মেকানিজমটো কেনেকুৱা হ'ব কি হ'ব সব ট্ৰান্সপাৰেন্সি আনিব লাগে right so এইখিনি কথা কোৱা হল now based on this topic এটা মেইনস পার্সপেক্টিভ প্ৰশ্ন আগবঢ়োৱা হৈছে এনেকুৱা টপিক বিলাক আপোনালোকে প্ৰেক্টিস কৰি চাব পাৰে যেহেতু মেইনস আহি পালে হিয়ে right বহুতখিনি আপোনালোকৰ সহায় হ'ব Moving forward, our next topic to lua hoise the Hindu pura here hoise BIMSTEC. Current context to Silong. Recently, India hosted the first BIMSTEC foreign ministers retreat held in the New Delhi, carrying particular weight given the major development unfolding in the neighboring Myanmar. Alright, so BIMSTEC important hoy kinu hoy BIMSTEC hekhini prothomote ami sai lo the Bay of Bengal Initiative for Multi-Sectoral Technical and Economic Cooperation that is BIMSTEC is a multilateral regional organization that was established with the aim of accelerating shared growth and cooperation between littoral and adjacent countries in the Bay of Bengal region right so next slide ami sam কোন কিখন দেশ হয় আৰু কিয় মান বেছি ইম্পৰ্টেন্স আছে so it was found as BIMSTEC in the year 1997 with the adoption of Bangkok Declaration with Bangladesh, India, Sri Lanka, Thailand as member alright so প্ৰথমতে BIMSTEC বুলি আছিল আৰু 1997 ত আহিছিল কিতিয়া adopt কৰা হল after Bangkok Declaration so this is important from prelims point of view তাৰপিছত it became BIMSTEC যেতিয়া Bangladesh, India, Myanmar, Sri Lanka and Thailand economic cooperation hole right with the entry of Myanmar in the late 1997 and eventually it was named in its current form when Nepal and Bhutan became members in the year 2004 all right yes sir এইখন হৈছে BIMSTEC আৰু যদি আপোনালোকৰ এক্সামত BIMSTECৰ কথা হোদে ধুনিয়াকে ম্যাপ এখন আকি যদি দেখাই দিব পাৰে কোন কোন হয় এই BIMSTECৰ জড়িত হৈ আছে তেতিয়া আপোনালোকৰ এনসাৰটো আৰু বেছি এনহান্স হৈ উঠিব সো আমি দেখিছো এটো অকমান পুৰণা ফটো হয় অলৰাইট সো ইয়াত দেখিলো আমি প্ৰথম founded in 1997 through Bangkok Declaration importance যদি সা accounts for 22% of the world's population দেখিছে সো ইয়াতে তো ভাৰত আছে which is the most populous country in the world আৰু যদি combined GDP চাও that is 2.7 trillion এখিনি পুৰণা হয় মই কৈছো কাৰণ আজি দিনত ইন্ডিয়াৰ অকলে আমি দেখিছো কিমান বেছি 3.5 trillion economy হয় লগতে 1/4 of the world's traded goods cross the bay every year এই দিখে দিয়ে আসলে আমি বহুতখিনি trade activities চলাই থাকো alright so this is important আৰু 6 focus areas আছে so this is important প্ৰথমটো আছে trade তাৰপিছত technology energy transport tourism and fisheries so these are the focus area যত BIMSTEC work কৰে alright
কিন্তু এটা কি হৈছে বিমষ্টেকে যথেষ্টখিনি চ্যালেঞ্জেস ফেস কৰি আছে যেনে ধৰক Myanmar instability and regional instability. So ongoing crisis in Myanmar poses significant challenges for BIMSTEC. Instability in the Myanmar has raised questions about developmental connectivity projects aimed at strengthening ties among members. Alright, যিহেতু Myanmar এখন significant মেম্বাৰ হয় এই বিমষ্টেকৰ বাট তাত আমি দেখিছো মিলিটাৰী জনতা হৈ আছে তাৰ ফলত আমি দেখিছো যিমানখিনি ডেভেলপমেন্টাল কানেক্টিভিটি প্ৰজেক্টছ আছে গোটেইখিনি ডেটলেক লাগি গৈছে ৰাইট স্লাগিছ প্ৰগ্ৰেছ হৈছে এণ্ড এফিচিয়েন্সি ক্ষেত্ৰত So BIMSTEC encounters criticism for its perceived lack of efficiency and slow progress in achieving its objectives. যিমানখিনি objectives থাকে খুব বেছি slow processত গৈছে even কোৱা হৈছে চাওক যেহেতু বিমষ্টেকৰ শ্ৰীলংকা আছে শ্ৰীলংকান যেটা ক্ৰাইসিস হৈছিল বিমষ্টেকত থকা মেম্বাৰছ সকলে ইমান তেলৈ আগবাঢ়ি নাহিলে right যে তেওঁলোকক হেল্প কৰিবলৈ ইন্ডিয়া হে গৈছে এজ এ ৰেসপন্সিবল কান্ট্ৰি এইড কিছুমান দিছে সো যিখিনি ওচৰ চুবুৰীয়া ৰিজনাল অৰ্গানাইজেশ্যন ক্ষেত্ৰত তেওঁলোকে আগবাঢ়ি আহিব লাগিছিল এই ক্ষেত্ৰতো তেওঁলোকে এক্টিভনেছ এটা দেখুৱা নাই Political commitment যদি চাও the advancement of BIMSTEC is hindered by varying level of political commitment from the member countries leaders alright সবৰে political commitment ক্ষেত্ৰত আমি খুব বেছি ট্যালি কৰা দেখা পোৱা নাই right অকমান নিজৰ ইন্টাৰেষ্ট বিলাকে বেছি প্ৰায়োৰিটি ৰাখিছে There's a resource constraint and capacity building. So BIMSTEC operates with limited resources, affecting its ability to implement project effectively. Our connectivity and infrastructure gap dekha poa goise. Despite being a regional grouping, BIMSTEC faces challenges related to physical connectivity, right? Osor soburia hoy jotio physical connectivity khetrot bahut khini okhubida ase tar folot ami trade activities bilak bhalke boost up koriboi noaru. So gaps in transport links, energy grids, digital infrastructure hinder trade investment and people-to-people exchanges, all right? So a BIMSTEC iman ekhon significant organization hoy. এই গ্ৰুপিংটো আসলতে আমি ভালকে হাৰ্নেস কৰিবই পৰা নাই অলৰাইট হে দিখত যদি আমি চাও কেনকা ধৰণৰ মেজাৰ্স লব পৰা যায় সো যিহেতু মিয়ানমাৰত খুব বেছি ইনষ্টেবিলিটি হৈ আছে ফৰ দ্যাট ফোকাস অন ডিপ্লোমেটিক এংগেজমেন্ট এণ্ড কনফ্লিক্ট ৰিজল্যুশন উইদিন BIMSTEC Member countries should collaborate on stabilizing Myanmar through dialogue and support for democratic processes, right? So, the BIMSTEC or jimankhini countries ase, teoloke ekotrito hoy Myanmar e problem to solve koibo pare, right? Joti bhal teoloka political will thake. Logote sluggish progress and efficiency karne improve the consistency of policy making and implementation by establishing clear guidelines, timelines for projects. হনে যেতে ক্লিয়াৰ গাইডলাইনস থাকিব টাইমলাইনস সমূহ দিব তেতিয়াহে এফিচিয়েন্সি সমূহ আমি কাউন্টাৰ কৰিব পাৰিম লগতে encourage regular monitoring and evaluation to ensure timely progress all right so এখিনি আমি আনিব পাৰো তাছৰ resource constraint ক্ষেত্ৰত আমি কি কৰিব পাৰো enhance resource allocation by seeking additional funding from member countries and international partners focus on building technical expertise promoting research and developing human capital within BIMSTEC all right আৰু connectivity issues যেহেতু আছে prioritize project that improve transport links energy grids and digital infrastructure encourage public private partnership very important ইয়াতো PPP কথা কৈছে ঠিক আছে to mobilize resources and expertise for the infrastructure development right so এখিনি জানি থৈ দিওক BIMSTEC কথা হয়তো খুদিবও পাৰে তেতিয়া আমি এখিনি কথা ধুনিয়াকে তাত উল্লেখ কৰিব পাৰিম so এখিনি আসলে আজি আমাৰ ইম্পৰ্টেন্ট টপিকস সমূহ ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'ছবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলে এই ভিডিঅ'টোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে all right so এখিনি আসলে আজি আমাৰ টপিক সমূহ I hope it is beneficial আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাৰ কমেন্ট সেকশনত দিবলে নাপাহৰিব till then bye bye